সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ হে রাতিপুয়া হুই উঠি খতি লুতা লই পানির বাবে লাইন পাতু হারি হারি কই বাথরুম যাও বলি তাওয়েল সাবুন লই তাতো দেখুন মানুষ আছে জুম বাঁধি যে ভাই দিগদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বসর গালি মই আপোনাক সমৰ্থন কৰিছো সেইটো হয় হে বুলিতো মই মাৰ বিৰোধিতা কৰিব নোৱাৰো নহয় যিমান যি হলেও তেওঁতো মোৰ শাহু আই হয় নে নহয় আপুনি কওকচোন আদা মেনা গাটা উৰা ফাইনালি তুমি শাহুৰ পক্ষত যাম তো কৰাটো ফকততে ধুনীয়া ধুনীয়া সন্ধিয়াবিলাক পাৰ কৰিব পাৰিম হে হয়তো বহুত শিয়াল দেখিছোঁ হে শিয়ালতকৈও অধস দেখিছোঁ কিন্তু আপোনাৰ দৰে অধস মানুহ মই পৃথিৱীত দেখা নাই দেই অঁ মোৰ গাত দুখ নাই নহয় অ দেউতা ৰক্ক মই পইচাহে বিচাৰিছিলোঁ দেউতাৰহে এইবোৰ প্ৰস্তাৱ দিছে হব থ যি হয় দেখা যাব অঁ থৈছো অ বৰুৱানী অ শইকীয়ানী মই সেই ঘৰ গলো কিয় মই বাদ দিছো আৰু মই এৰি দিছো বুজিছে মোনেও মোক গালি পাৰিছে কৈছে দেউতাকটো পাগল মইও বোলে এতিয়া পগলামি কৰিছো এই সেইবাবে আৰু খবৰদাৰ এই দিয়াৰ কথা নকবি ক কিয় এৰি দিবি তই তই যদি এনেকৈ এৰি দিয় আমি মাইকী চব চব হাৰি যাম ক অ বৰুৱানী এই মাইকী চব বুলি নকবচোন অপমান কৰা হয় তেনেহলে কি কম ক নাৰী হেৰি ইয়াতে শব্দ জ্ঞানৰ আলোচনা কৰি থাকিব নালাগে হেৰি হকীয়ানী মই বাদ দিছো আপুনি ইমান পঢ়া শুনা কৰিলে আপুনিয়ে উঠক নহলে নাই নাই মই কিং মেকাৰ হ'ম কি কিং মানে তোৰ ৰজা কাকতি দিনতো কিং নহয় ক হলে কুইনে হ'ব ক অ তাৰ মানে তই কাকতিক ৰজা বনাব খুজিছ ক ৰজা ৰাণী যিয়ে নহওক কিং মেকাৰ বুলি কয় হ'ব কোনে হ'ব কাকতীয়নী আপুনি ভয় নকৰিব কাকতীয়ে এইবোৰ চব ভয় খুৱাবলৈ কৰিছে এনেকে সদায় সদায় আমাক ভয় খুৱাই থাকে আপুনি কাকতীৰ প্ৰস্তাৱটো একচেপ্ট কৰক চাব কাকতীয়ে শেষত হাৰ মানিবই হাৰ মানিব জানো মানিব মই জানো নহয় নহ'লে নাই কাইলৈ এটা খ্যাতি থাকি যাব যে কমলা কাকতিয়ে ৰাজনীতিৰ বাবে নিজৰ ঘৰ স্বামী সকলো বিসৰ্জন দি ৰাইজৰ স্বাৰ্থত ওলাই আহিছে কিমান পাব্লিছ হ'ব ঠিক কৈছ অ' হৈকানী তোৰ যে মূৰত ইমান মাল আছে মই ভবাই নাছিলো ক কিনো শব্দবোৰ ব্যৱহাৰ কৰে নহয় মাল চে মগজ বুলি কওকহে মগজ ঠিক আছে কাকতীয়নী আমি আছো আপোনাৰ লগত অ বৰণি এই কাকতীয়নীৰ হাতখন ধৰকচোন ধৰকচোন ধৰিছো এই ৰ'বচোন ৰ'ব কি কৰেহে কিবা কৰে এফালে ধৰি আছো এতিয়া ডাঙৰ কাকতীয়নী জিন্দাবাদ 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 বিটবিটি বিটবিটি বৰধন অচিয় ভাল লাগিছে ভাল লাগিছে ই খৰেই গ'ল এখন নাযাবনো কিয় কিমান যে চেকুৰিবলগীয়া হৈছে কেতিয়াবা ভাবো ইমান চেকুৰিছোঁ এই হিমা দাসৰ নিচিনাকৈ দৌৰবিদ নহ'লো কিয় কোন বাৰু এই কলিং বেলটো বজা শুনিলে কিবা বুকুখন ঢিপিং কিয় উঠে অঁ সেই নিপা ভাইৰাছটো নিচিনাকৈ ৰাজীৱ দাঁতো ওলাইছে নহয় সেইটো আহিলে ঠিক নাই কিয় আহিলে ইয়ালে এডাল আহিলে চিন্তা নাই ই আহিলে চেনি চাপা দিছে ইয়াহে আহা আহা সোমাই আহা অঁ ভালে আছে ভালে ভালে মই বোলো দৰ্জাৰ ফাকেৰে জুমি চোৱা দেখিলোঁ মই বোলো মুখখন আছে যেতিয়া মানুহজনটো থাকিবই অফিচ নাযায় এই যাওঁ যাওঁ ওলাই আছোঁ কিবা কামত আহিলা অঁ কামত আহিলোঁ মানে হেৰি এই আপোনাৰ লগত কথা কেইটামান আছিল কোৱা চাকৰি তাকৰি কিবা এটা ব্যৱস্থা কৰিব পাৰিব নেকি বাৰু চাকৰি ই ইমান বুৰ্বক নহয় ইয়াৰ লগত লাগি বিপদ চপাই লোৱাই হ'ব কি চিন্তা কৰিছা নাই নাই কিবা চাকৰি ব্যৱস্থা কৰিব পাৰোঁ নিয়ে চাইছোঁ এই নাই বুজিছা একো ব্যৱস্থা কৰিব নোৱাৰোঁ এই আমি সাধাৰণ কৰ্মচাৰীহে চাকৰি দিব নোৱাৰোঁ নহয় আকৌ বোলে অফিচাৰ অফিচাৰ এই তথাপিতো কৰ্মচাৰী দিয়াচোন বেয়া নাপাবা নাই নাই নাপাওঁ দিয়ক
টেঙৰ আছে সিধা আঙুলিৰে নোলায় আঙুলি বেকা কৰিব লাগিব হেৰা কিবা ভাবিছা নাই ভাই আঙুলি বেকা মানে বিষ অঁ আহিছোঁ দিয়ক দেই অঁ ই বেটাও কম বস্তু নহয় ই মোৰ পিছ নল'লে হয় দেই ইমানবোৰ সমস্যা দেখা দিছা আৰু এটা সমস্যা দেখা নিদিব আৰু ভগৱান হেৰা অঁ ভণ্টি অ ভণ্টি ভণ্টি কলে গলে জনী ভণ্টি কাৰ ফোন বা হেল্ল' মোৰ ফোন আহিছিলে নেকি কোনে ফোন কৰিছিলে মই কেনেকৈ জানিম চাওক দেচোন অ' তই এইবোৰ কেনেকুৱা মানুহৰ সৈতে সম্পৰ্ক কৰিছ মানে তই কি মোৰ ফোনটো ধৰিছিলি নেকি তোক কিহে পাইছিল মোৰ ফোন ধৰিবলৈ মই যি সুধিছোঁ সেইটো উত্তৰ দে কোন মানুহ হয় আৰু কোনোবা মোৰ ফ্ৰেণ্ড জাষ্ট ফ্ৰেণ্ড ফ্ৰেণ্ড ফ্ৰেণ্ডে এনেকুৱা কথা পাতে নেকি হা হিন্দীত কথা কৈছিল আৰু তোৰ হিন্দী কোৱা ফ্ৰেণ্ড কোন আছে এই কিনো একেটা কথাতে লাগি আছ হয় আৰু মোৰ তেনেকুৱা বহুত ফ্ৰেণ্ড আছে চা ভণ্টি তোক মই শেষবাৰৰ বাবে কৈছোঁ এনেকৈ বাইকৰ পিছত উঠাই এই কামবোৰ বন্ধ কৰ গুৱাহাটীলৈ পঢ়িবলৈ আহিছ ভালকৈ পঢ়া শুনা কৰ নহ'লে গাঁৱলৈ গৈ মা দেউতাৰ লগত থাকগৈ কিয় মই ইয়াত তোৰ লগত থকাৰ কাৰণে তোৰ দিগদাৰ হৈছে নেকি মোৰ দিগদাৰ কিয় হ'ব নাই সুধিছোঁ মই ইয়াত থকাৰ কাৰণে তোৰ বন্ধুবিলাকৰ তোৰ ৰুমলৈ আহিবলৈ দিগদাৰ হ'ব পাৰে চা ভণ্টি কথা নসলাবি মই কথা সলোৱা নাই প্ৰকৃত কথাটো কৈছোঁ আজি বহুত দেৰি হ'লে ৰাতিপুৱা অলপ সোনকালে গেলি এই ভাড়া কেইটামান পায় এতিয়া সেই টেম্পু মিনি ট্ৰাক এইসোপাই আমাৰ ভাড়াকেইটা মাৰি দিছে আমাৰো তেনেকুৱা এখন ল'বলৈ চিন্তা কৰিব নোৱাৰিনে চিন্তাটো কৰিব পাৰিয়ে ল'বাহে নোৱাৰি এই ডেৰ দুই লাখমান টকা লাগিব আমাৰ তাতে বোলে আকৌ কিবা এম এল এ বেংকৰ পৰা লোৱা সুবিধা কৰি দিছে বহুতে লৈছে ৰাখবি কেনকে সুমই ভালকে খবৰ ৰাখবি আমাৰ তাতে পঞ্চায়তৰ মেম্বাৰ মুখাই ইমান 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 এই খৰচ হ'ল বুলি কৈ আধা পইচা কাটিয়ে দে ৰুটি এখন দিওঁ নালগে হেৰি যদি পইচাটো পাওঁ তেনেহ'লে ফোন দুটা কিনিম এটা তোলে আৰু এটা মোলে শুন সেইকেইটা পইচাও তাৰমানে তই কথা পতাত খৰচ কৰোঁ আজিকালি চবৰে হাততে আছে আমাৰহে নাই হেৰি বুজিছ এনেই থকা সময়খিনি তোৰ লগতে কথা পাতি থাকিব পাৰিম নহ'লে এনেহে ইঘৰ সিঘৰকে ঘূৰি ফুৰিব লাগে কামো নাথাকে মোৰ লগত ফোনত কথা পাতি হ'লে তই সময় মুখাকে দিবি হে আৰু মই ভাড়া চাৰা নামে তোৰ লগত কথা পাতি থাকিম নে এ নহয় দে তোৰ ভাড়া নমৰা সময়খিনিহে কথা পাতিম হ'ব দে যাওঁ মই যা আজি বজাৰ ভালকৈ বাৰু দেই আপুনি আজি ভয় নকৰিব মালিক আৰু বাকীকেইজনে কৈছে নহয় যেনে তেনে এইখিনি পামহি বুলি মই বাৰু আজি অলপ সময়তকৈ আগতেই আহিম হেৰি কি হ'ল কিনো চিন্তা কৰি আছা ভয় কৰিছা হ'বলা ভয় কৰা নাই বেলেগ কথা এটাহে চিন্তা কৰিছোঁ মই যে আমাৰ ভণ্টি কাৰ বাইকত উঠি ঘৰলৈ আহে আপোনাক খবৰ ল'বলৈ কৈছিলোঁ লৈছিলে নেকি অ' এই কথাটো একদম পাহৰি থাকিলোঁ নহয় সেই ল'ৰাটো আকৌ আহি আছে নেকি অহা নাই কিন্তু আজি ৰাতিপুৱা ফোন কৰিছিলে ফোনটো ময়ে ৰিচিভ কৰিছিলোঁ কথা বতৰাবোৰ একেবাৰে বেয়া লগা শালীনতাবোধ একেবাৰে নাই তাই বুলি ভাবি মোকে বহুত কিবা কিবি কথা ক'লে তাকো হিন্দীত
মই যেতিয়া ভণ্টিক সুধিলোঁ কোন বুলি, তাই বন্ধু বুলি ক'লে। মানে ল'ৰাটোৰ স্বভাৱ বৰ এটা ভাল নহয়। ল'ৰাটোৰ স্বভাৱতকৈ ভণ্টিৰ স্বভাৱহে ভাল নহয়। বৰ চঞ্চল, আজিকালি মোৰ কথা একেবাৰে নুশুনে। বৰ বেয়া কথা হ'ল। হ'ব দিয়ক, মই কিবা এটা কৰিম। বিপথে যায় যদি বৰ ডাঙৰ বিপদ হ'ব। নেযায়ো, আপুনি এতিয়া সেইবোৰ চিন্তা নকৰিব। মই আছোঁ নহয়, এতিয়া বোলক গৈ থাকোঁ। ওলাই আহিলোঁ হয় বাৰু, কাৰ ঘৰলৈ যোৱা যায়? মালিকৰ ঘৰলৈ গ'লে মালিকনী বোৱাৰীজনীয়ে বৰ ভাল নাপায়। শিখাটো ঘৰলৈকে যাওঁ। সেয়া এইডাল সেই মানুহ আঁতৰিবলৈহে বজায়। মই দেখোন আগেদিয়ে পাৰ হৈ গ'লো, মোক নবজালা। এতিয়া কাক আঁতৰিবলৈ বজাই আছা? আপছে মতলব? কি মতলব আকৌ? মই এডাল বজোৱাৰ কথাহে সুধিছো। যদিও ঘৰ ভাড়া দিওঁ, ইয়াত যাকে তাকে আহিবলৈ অনুমতি নিদিওঁ। বহুত চিন্তা কৰি এই সিদ্ধান্তত উপনীত হৈছো। আৰু শুনক, ক্ষতিপূৰণ কি হব আপোনাক উকিলে কৈ দিব। মেৰি বাইক হে জো কৰো মেৰি মৰ্জি পুছনে কে লিয়ে আপ কোন হোতে হো? বিজয়তৰিয়া। এই তুমি বিজয়তৰিয়া? জাতি বিজয়তৰিয়া নে অৰিজিনেল বিজয়তৰিয়া? বা অৰা নামা নামা, মূৰৰে মুকুটটো খোলা। এ বেটা, তাৰ চেহেৰা অৰা, তুমি য'ত থিয় হৈ আছা ইয়াৰ মালিক হ'লো মই। গতিকে মোৰ ৰাইট আছে তুমি কোন বুলি সুধিবলৈ। বাবুৱা চামচ মে আ গ'ল বা, এতিয়া কোৱা তুমি কিয় আহিছা? মই ময়ূৰ ৰক্ষীক লেনে কে লৈ আয়া হোঁ। কাউৰী ৰক্ষীক? এই কিবা মানে ময়ূৰ ৰক্ষী? কোন ময়ূৰ ৰক্ষী? মাষ্টৰনী ভনীয়েক নেকি? যোগেশ দা, দেৰি হৈ গ'ল, চৰি চৰি। বলক বলক বলক, কলৈ যোৱা? কলেজলৈ যাওঁ, ফৰ্ম ফিল আপ আছে। কিন্তু এওঁ কোন? এওঁ কলেজৰ প্ৰফেচাৰ নে ঘটং ঘটং বজোৱা চকীদা? এওঁকতো ষ্টুডেণ্ট যেনো লগা নাই, তোমাক নিবলৈ আহিছে যে। আপোনাক চব কথা কিয় লাগে? ভাড়া ঘৰতহে আছো, চব কথা উত্তৰ দিম কেলে? বা ডাঙৰ হ'বলা এনেকে কথা আমি চব থাকাহে অনবৰতে টেপেট টেপেটকে মাতিব খালি। বলক যোগেশ দা। আৰে বা, এইখন মোৰ চোতাল, যদিও ঘৰ ভাড়া দিওঁ ইয়াত যাকে তাকে আহিবলৈ অনুমতি নিদিওঁ, গতিকে এওঁ আহিব নোৱাৰে। আৰা গামলা, গেট আউট আউট। অঁ, এই অসমীয়া বুজি নোপোৱা নেকি? গেট আউট বুলি কৈছে, মানে একে গেটৰ বাহিৰ হ'বলৈ কৈছে। ঐৰা বেক মাৰা, বেক মাৰা, বেক। বেয়া নাপাবা, যদি বাইকত উঠিবলৈ মন আছে ইয়াত নহয়, বাহিৰত য'তেই মন যায় ত'তেই উঠিবা। এতিয়া গাবা লাগা লাগা লগ। এইজনী? এইজনী কোনজনী? মইতো জনী নহয়। মোৰ কথাহে ক'লে চাগে। মোক দম দিয়ে, এই বাপেকক চিনিয়ে পোৱা নাই। নেক্সট টাইম যদি ইয়াক দেখোঁ নহয়, ঠেং কাটি ইয়াৰ ঠেং মই লাইট পোষ্টত ওলমাই থৈ দিম। আৰু আজিকালি ছোৱালীবিলাক কৈছোঁ নহয়, মানুহ নাচায়, বাইক আৰু মোবাইল, বাছ এইকেইটাই জীৱনৰ লক্ষ্য। যোগেশ দা, প্লিজ বেয়া পাই নাথাকিব দেই। কি কৰিব, ভাড়া ঘৰত থাকোঁ যে, মালিকজন বৰ বেয়া, কিমান যে কষ্টত আছোঁ নহয়। কি নহয়, দামী ঘৰত থাকিবলৈ পইচা নাই নহয়, বা প্ৰাইভেট স্কুলৰহে মাষ্টৰনী। কি ক'লে, আপুনি ভাড়া ঘৰ দিব? নাই নাই, যাম, কিন্তু আজি নাযাওঁ, মোৰটোৱে কিবা বেয়া হ'ব। ঠিক আছে, আপুনি কিন্তু মোক বেয়া পাই নাথাকিব। অঁ ঠিক আছে দিয়ক। হেয়া ল'ৰাটো কোন? অসমীয়া নহয়। তোমাক কেলে, কোন হয় তুমি? কি মই কোন হয় আকৌ? তুমিও চিনাকি ময়ো চিনাকি, একেটা ভাড়াঘৰ চোতালতে থাকোঁ। একেটা ভাড়াঘৰ চোতালতে থাকে,
তুমি ঠেলাওয়ালার ঘৈণীয়েকহে মোক এনেকৈ সুধিবলৈ ক'ত অধিকাৰ পালা? সেইটো অৱশ্যে হয়, কিন্তু এই ভাড়াঘৰ সকলোৱে আমাক আপোন বুলি ভাবে যে। আপোন বুলি ভাবে? এই ভাড়াঘৰৰ মালিকে যোগেশ দাক চিনি পোৱা নাই। তেওঁৰ বহুত টকা, আজি দিল্লী কাইলে পাঞ্জাব হাৰিয়ানা অহা যোৱা কৰিয়ে থাকে। কিনো বুলিলে এই ঘৰে মাটিয়ে কিনি পেলাব পাৰে, তেওঁ বহুত কিবা কিবি কৰিব পাৰে। তোমাৰ লগত পঢ়া লোৱা নহয়, মই তোমাক কোৱা নাই তোমাৰ লিমিটত থাকা বুলি? য'ৰ মানুহ ত'ত থাকা, ঠেলাৱালাৰ ঘৈণীয়েক ঠেলাৱালাৰ ঘৈণীয়েক হৈ থাকা। যোৱা এতিয়া ইয়াৰ পৰা। না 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 না, মাষ্টৰনীক আজিয়ে সকিয়াই থব লাগিব, ল'ৰাটোৰ স্বভাৱ ভাল নহয়। এইখন লওক। কি? আপুনি দিয়া নটিচৰ উত্তৰ মই নিজেই লিখি দিছো। শুনক, মই আপোনাৰ ডাইভৰ্চৰ প্ৰস্তাৱ মানি লৈছো, কিন্তু মই মোৰ লক্ষ্যৰ পৰা আঁতৰি নাহো। হৰা, তুমি তাৰমানে ডাইভৰ্চ লৈও পইচা ল'বা? অকল পইচাই নহয়, মোৰ জীৱনৰো ক্ষতিপূৰণ। মোৰ জীৱনৰ সোণালী দিনবোৰে এটা এটা দিনৰ ক্ষতিপূৰণ। আপোনাৰ লগতে সংসাৰ কৰিলো, এই ল'ৰা ছোৱালী দুটাক ডাঙৰ কৰিলো, সেই এটা এটা দিনৰ ক্ষতিপূৰণ মোক লাগিব। হৰা কমলা, ডাইভৰ্চ হয় কথাটো অকণমান চিন্তা কৰা। বহুত চিন্তা কৰি এই সিদ্ধান্তত উপনীত হৈছো। আৰু শুনক, ক্ষতিপূৰণ কি হ'ব আপোনাক উকিলে কৈ দিব। অকৰা দেখোন টিঙত উঠিল, এই কিবা বোলে নে মৈত উঠিল। মই এনেহে ভয় খুৱাবলৈ কৈছিলো। হে ভগৱান! পাত্তা দিয়া নাই নাই, মালিক চাহকো পাত্তা দিয়া নাই। মালিক চাহকে গেট আউট বুলি গেট বাহি কৈ দিলে। বুইছা, এই মাষ্টৰনী ভনীয়েকজনীয়ে বৰ বেয়াকে ক'লেহে। আমাৰ মানুহটোৱে ঠেলা চলাই ঠিকে আছে বাৰু, তেনেকেতো আমি খাই আছো, কাৰো ঘৰটো চুৰ কৰি খোৱা নাই নহয়। বুইছা? অহয় বাইদেউহে, মই আকৌ শিক্ষা বুলিহে ভাবিছিলো। ঔ, তুমি মোক শিক্ষা বুলি ভাবিলা নে? কিয়, চকুকেইটা কিবা হল নেকি? নহয়, সঁচাকে কৈছো, মই একে ধৰিবই পৰা নাই। দেখিবলৈও একে নহয়, বৰনামঘৰৰ শপত। বাৰু বৰনামঘৰৰ শপত খাব নালাগে, জানো আজিহে তোমাৰ মুখত প্ৰথম শুনিলো। মই আকৌ মিছাকে কোৱা নাই। বহুত সৰুতেই বিয়া হ'লো নহয়, তাকে এজনী এজনীকে তিনিজনী ছোৱালী জন্ম দিলোঁ। মানুহবিলাকৰ বদনামৰ কথাটো আছেই। ঔ বাইদেউ, এই ছোৱালী জন্ম দিয়াত বোলে মাইকী মানুহৰ দোষ নাই, মতা মানুহেহে দোষ। আগতে মাইকী মানুহবোৰক এইবোৰ কথালৈ কম অত্যাচাৰ কৰিলেনে? ও আমাৰ তাততো এজনী বাই চুকত অকলে থাকিবলৈ দি অন্য এজনী আনিলে, পিছে হ'লে কিডাল হ'ব? তাতো সেই একেহে, এইবোৰ একেবাৰে মই সৰু পাই দেখা। সেইটো হ'লেও কপালখনটো নিজৰ দিয়াচোন, পিছে তুমি কিয় আহিলা? মই এনেই ওলাই আহিছিলোঁ, এই মাষ্টৰনী ভনীয়েকক নিবলৈ ক'বা হিন্দী কোৱা ল'ৰা এটা আহিছিল। ওৱাৰ, মোকতো পাত্তা দিয়া নাই নাই, মালিক চাহকো পাত্তা দিয়া নাই। মালিক চাহকে গেট আউট বুলি গেট বাহি কৰি দিলে, তাৰপিছত আকৌ তাই মোৰ কথা গৰম দেখুৱাইছে। কিয় জানো, আই বেয়া লাগে দিয়কচোন। শিক্ষা নাই দেখা নাই? তাই আছে, ভিতৰতে আছে, পৰীক্ষা আহি পালেহি নহয়, পঢ়ি আছে। এইবাৰ পৰীক্ষা শেষ হোৱাৰ পিছত চাকৰি কৰে নকৰে নাজানো আৰু, বিয়াখন দিয়া জৰুৰী হ'ব লাগিব। বাৰু তুমি বহাচোন, চাহ অকণ নোখোৱা জানো? সময়টো হৈছে আৰু, বহা। এই যে মাক বাপেকে চাই দিয়া ল'ৰালে বিয়া হ'ব, সেইটো সন্দেহ আছে, কিবা এটা ক'ৰবাত খেলি মেলি আছে, মুকলি চকুত ধুলি দিব নোৱাৰে। যেনেকৈ লক্ষ্মণক জীয়াবৰ কাৰণে হনুমানে পৰ্বত পাহাৰ চলাত কৰি সঞ্জীৱনী বিচাৰি আনিছিল, ঠিক তেনেদৰে বিচাৰিলেহে আপুনিও হয়তো পাব পাৰে এটা ভাড়া ঘৰ। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ জয় জয়।